সদায় অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম। জয় আই অসম। নমস্কাৰ মই দেৱাশিষ চাই আছে দেৱাশিষ ভিডিঅ' চেনেল। আজি পুৰা একদম ফুল নেচাৰৰ মাজত আছোঁ। ইয়াৰ পৰা আপোনালোকক কেইটামান চিনেমেটিক শ্বট দেখুৱাম, চাই থাকক। আৰু একদম পুৰা মানে কৰোণা চৰোণা নাই, মাস্ক চাস্ক দৰকাৰ নাই। আৰু একদম আহিছোঁ খোজকাঢ়িলে, কিন্তু চাইকেলত আৰু খোজকাঢ়ি আহিছোঁ। চাই থাকক। যদি ভালে লাগিছে মানে ছাবস্ক্ৰাইব কৰি দিলোঁ বাৰু। আৰম্ভ কৰোঁ। মানে ভিডিঅ' বনাম বুলি অহা নাছিলোঁ, চেল্ফি ষ্টিকডাল আনিবলৈ পাহৰিলোঁ। কিন্তু যিটো মানে ভিউ দেখা পালোঁ, সেইকাৰণে ভাবিলোঁ ব্লগ এটা বনাই দিওঁ, নবনালে কেনেকৈ হ'ব। আৰু এতিয়া চাইকেলত বহি এইফালে কবিতা আছে। কবিতা কেনেকুৱা? একদম মজা। আৰু একদম পূৰা পানী চানী আছে ইয়াত। যেতিয়া একদম আপোনালোকে তলত কমেণ্ট কৰক এনেকুৱা এটা ভিডিঅ' লাগে নাই, যেতিয়া একদম ধান চান ৰুব সময় হ'ব তেতিয়া চাই থাকক। আৰু কিমাননো বসন্তীত আহিম, আজি একদম পাৰ্টি চাইকেল লৈ আহিলোঁ। বসন্তীক কেইদিনমান ৰেষ্ট দিছোঁ। মানে মেইন মামলাটো হৈছে মোৰ বসন্তীখনৰ বেমাৰ হৈ আছে। আগ চকাটো মানে পেট ফুটি গ'ল, তাৰপিছত সেইকাৰণে পেলাই থ'বলগীয়া হৈছে। লকডাউনটো খুলিলে বনাব লাগিব। একদম নেচাৰ ভিউ চাওক, তামাম। ইয়াৰ পৰা এটা ডাইলগ দি দিওঁ। হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। প্ৰায় যেতিয়া ভিডিঅ' বনাব খুব মানুহে চাই থাকিব, এনেকৈ ৰাস্তাত গৈ থকা, ন' লাভ ন' ভয়, একদম বিন্দাছ ভিডিঅ' কৰক। যদি ছাকচেছ পাবলৈ মন আছে, নেক্সট লেভেল মজা। মই চালিয়াকৈ গৈ আছোঁ, তই খালি নিজৰ ৱাককেইটা কৰি থাক। আৰু এইফালে ষ্টেচন আছে, বিশ্বনাথ চাৰিআলি ৰেলৱে ষ্টেচন। মই চালিয়াকৈ গৈ মজা পুৰা আহিছে একদম। আকাশখন চাওক না, কি মজা লাগিছে। এয়া হৈছে অসমৰ পৰিৱেশ, আমাৰ ধুনীয়া একদম। এইফালে থানা এখন আছে, আৰু এইফালে এয়া ৰেলৱে ষ্টেচন, আমাৰ বিশ্বনাথ চাৰিআলি। আৰু এইফালেদি যাব লাগিব। এজোপা গছ চাওক। আৰু ৰাইজ মানে অলপ আন্ধাৰ হৈ গৈছে, সেইকাৰণে ইমান কোৱালিটি ভাল নাপাব পাৰে। সন্ধিয়া হৈ গৈছে, 5:30 6টামান বাজিছে এতিয়া। আৰু এয়া চাওক কি মজা। এয়া আমি গোটেইকেইজন খোজকাঢ়িবলৈ আহিছোঁ, 4জন দাদাৰ লগত। চাই থাকক। আৰু ৰাইজ এইখন আমাৰ ঘৰৰ ওচৰত একদম বিখ্যাত ডাঙৰ বৰি দেখা পাইছে। ইয়াত একদম ক্ৰিকেট খেল হয়, কিন্তু আজিকালি কৰোণা হোৱাৰ পৰা একদম বন্ধ হৈ গৈছে এইবিলাক। আৰু বহুত দিন খেলাও নাই। আৰু একদম নেচাৰৰ মাজত আছোঁ, গোটেই ফুল নেচাৰ। এইফালে মানুহৰ ঘৰ আছে চাওক আপোনালোকৰ হেৰিয়া। আৰু সেইফালেদি আমাৰ ঘৰ যায়, ইফালে পকা ৰাস্তা আছে আমাৰ ঘৰৰ ফালে বাৰু। ইফালেদি উঠি গুচি যায়। চাইকেলত উঠি যাওঁ। যিটো পৰিৱেশৰ মাজত আছোঁ মানে নহয়, যিফালে চাই সেইফালে সেউজীয়া। আৰু একদম চাওক তামাম পৰিৱেশ। আৰু এটা বস্তু এটা দেখাইছোঁ আপোনালোকক, ধুনীয়া সূৰ্যৰ বস্তু এটা দেখি পাই আছোঁ চকুৰে, আপোনালোকক দেখুৱাম। একদম ইয়াৰ পৰা বুলি একদম তালৈকে গোটেই সেউজীয়া পৰিৱেশ এইটো গোটেই চাইডে। আৰু এইখন দেখা পাইছে একদম অৰণ্য এখন বনাইছে এইফালে, গছ চছ ৰুই। কিন্তু আচলতে এইখন বনাইছে ভালেই হৈছে, কিন্তু এটা কাৰণে বেয়া হ'ব। আমাৰ এইফালে সেইফালে ঘৰ, নেটৱৰ্ক নোপোৱা হ'ব। যেতিয়া গছবিলাক ডাঙৰ হ'ব, একেবাৰে নেটৱৰ্ক নাপাব। আৰু এইফালে চাওক, এয়া চাওক বৰি দিছ একদম। এইকণৰ দাদা এটাই একদম ধুনীয়াকৈ পুলি ৰুইছে গোটেইখন। আৰু মানে কোৱালিটিটো অকণ ভাল নাপাব পাৰে, ধোঁৱা আহি আছে। এইফালে মানুহে কোনোবাই ধোঁৱা দিছে। আৰু এয়া চাওক একদম সেইকণতে দেখা পাইছেনে, সেইকণতে এটা পুলি মই ৰুইছোঁ, বগৰী পুলি এটা। আৰু ৰাইজ মানে চেল্ফি ষ্টিকডাল নানিলোঁ, আজি ভিডিঅ' বনাম বুলি অহা নাছিলোঁ যিহেতু। আৰু সেইকাৰণে মানে চেল্ফি ষ্টিকডাল অনা নহ'লে। আৰু এতিয়া মই এইটো বেলেগ এটা মোৰ মোবাইলটোত কৰা নাই, বেলেগ এটা মোবাইলত কৰি আছোঁ। মাৰ মোবাইলটোত মানে এইটো 5000 টকীয়া মোবাইল। কেমেৰা কোৱালিটি কেনেকুৱা পাইছে জনাওক। একদম কম দামী স্ক্ৰীন টাচ মোবাইল এইটো, একদম ধুনীয়া কোৱালিটি আহিছে তেওঁ। আৰু আন্ধাৰ হৈছে, আৰু কোৱালিটিটো এটা কাৰণে বেয়া পাব পাৰে, মানে সেইকাৰণে কোনো মানুহ এটা গোটেই ধোঁৱা দি দিছে। এই গৰুৰ ওচৰত ধোঁৱা জ্বলাইছে হ'বলা, গোটেইখন চাওক না ধোঁৱা হৈ গৈছে।
গোটেই বৰিখন মানে অন্ধকাৰ কৰি দিলে আৰু ৰাইজ ভিডিঅ'টো কেনেকুৱা পালে জনাব একদম সৰুকৈ এটা ভিডিঅ' আনিবলৈ চেষ্টা কৰোঁ আপোনালোকৰ মাজলৈ একদম নেচাৰৰ ভিউ দেখুৱালোঁ আমাৰ ঘৰৰ ওচৰতে যিহেতু আছে ব্লগ এনেকৈ দেখুৱাবলৈ চেষ্টা কৰিলোঁ যদি ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিলে নাপাহৰিব আৰু এটা নতুন ভিডিঅ'ৰ মাজে লগ পোৱা প্ৰতিশ্ৰুতি আজিলৈ এৰিছোঁ বাই বাই জয় আই অসম